সেই গাইছ মই বিকি আপোনালোকে চাইছে মোৰ ইউটিউবচন আছামিছ বিউ গাইছ আজিৰ পৰা আমি এটা নতুন চিৰিজ আৰম্ভ কৰিছোঁ এই চিৰিজটোত আমি কি কৰিম আপোনালোকে কেনেকৈ ঘৰতে বহি ইনকাম কৰিব পাৰে আমি সেই বিষয়ে আলোচনা কৰিম মানে আপোনালোকক মই দেখাম কেনেকৈ আপোনালোকে ঘৰতে বহি পেলাই নিজৰ যিটো মোবাইল ফোন আছে নিজৰ যদি লেপটপ আছে তেতিয়াহ'লে আপোনালোকে ইনকাম কৰিব পাৰিব অৱশ্যে আপোনালোকে বহুত বেছি পইচা ইনকাম কৰিব নোৱাৰে কিন্তু আপোনালোকৰ যিটো পকেট খৰচ আছে আপোনালোকৰ যিটো মানে সাত খৰচ আছে সেইটো আপোনালোকে উলিয়াব পাৰিব ইয়াৰ উপৰি আপোনালোকে দহ হাজাৰ পোন্ধৰ হাজাৰ পাঁচ হাজাৰ এনেকুৱা ধৰণৰ আপোনালোকে ইনকাম কৰিব পাৰিব আৰু আপোনালোকে যদি সেইটোকে যদি ভালকে ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকে বহুত বেছি টকা ইন আৰু আপোনালোকে কি হ'ব ধুনীয়াকৈ চলি থাকিব পাৰিব প্ৰথম ভিডিঅ' হৈছে সেইটো হৈছে যে শ্বেয়াৰডো নামৰ এটা এপ আছে বুলি সেইটো কি হয় আপোনালোকে যদি চলাই তেতিয়াহ'লে আপোনালোকে তাত কিছুমান ফটোজ ভিডিঅ' সেইবিলাকো পাব আপোনালোকে যেনেকুৱা বেলেগ যিবিলাক ফেচবুক আহ টিকটক এইবিলাক যেনেকুৱা ইউজ কৰি পেলাই এণ্টাৰটেইনো হয় কিন্তু আপোনালোকে যদি এই শ্বেয়াৰডো এপটো যদি আপোনালোকে ইনষ্টল কৰিলে তাত আপোনালোকে পইচাও ঘটিব পাৰিব আপোনালোকে তাত ফটো শ্বেয়াৰ কৰিব পাৰিব ভিডিঅ' শ্বেয়াৰ কৰিব পাৰিব পোষ্ট ধুনীয়া ধুনীয়া পষ্ট লিখিব পাৰিব কিন্তু তাৰ উপৰি আপোনালোকে কি হ'ব পইচা পা চ' বলক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰিছো চৌগাইছ আপোনালোকৰ যিটো প্লে' ষ্ট'ৰ আছে গুগল প্লে' ষ্ট'ৰ সেইটো আপোনালোকে অন কৰিব আৰু ইয়াত লিখিব আপোনালোকে শ্বেয়াৰড'ষ্ট চেয়াৰ অঁ চৰি মই সদায় পাহৰি যাব যিটো নেট কানেকশ্যন আছে সেইটো অন কৰিব আপোনালোকে কিন্তু পাহৰি নাযাব চেয়াৰ ডি অ' এছ টি চেয়াৰড'ষ্ট চ' দেখিলে প্ৰথম যিটো এপ্লিকেশ্যন আছে এইটো ওলাই আহিলে এইটো ইনষ্টল হৈ আছে মোৰ অলৰেডি চেয়াৰড'ষ্ট ফাণ্ড এণ্ড আৰ্ণ অন এট ইমেজ ষ্টেটাছ ভিডিঅ' দেখিছে ইয়াত লিখাই আছে ফান এণ্ড আৰ্ণ চ' বুজিব পাৰিছে নিশ্চয় চ' এইটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত কি হ'ব আপোনালোকক ছাইন আপ কৰিবলৈ লগালগ নাহে আপোনালোকৰ লেংগুৱেজটো চিলেক্ট কৰিব আহিব আপোনালোকে যেতিয়া প্ৰফাইলত যাব তেতিয়াহে আপোনালোকৰ ছাইন আপ যিটো অপশ্যন আছে সেই চাইন আপ অপশ্যনটো আপোনালোকে পাব আৰু তেতিয়া কি কৰিব আপোনালোকে ছাইন আপ কৰি ল'ব আৰু ছাইন আপ ক'ৰ্ডে মই যিটো ৰেফাৰেল ক'ড দিছোঁ আপোনালোকক এছ ডি চি ইউ চেভেন থ্ৰী এফ ইউটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে সেই ৰেফাৰেল ক'ডটো ব্যৱহাৰ কৰিব বাৰু যিকি নহওক এতিয়া মই আপোনালোকক দেখাম কেনেকৈ আপোনালোকে ইয়াত পইচা ঘটিব পাৰিব চাওক ইয়াত প'ষ্ট লিখা অপশ্য আছে এই প্লাছ চিনটো দেখিছে এই প্লাষ্টিনটো যদি আপোনালোকে লিখি দিয়ে তেতিয়াহ'লে আপোনালোক কি হ'ব ইয়াত আপোনালোকে প'ষ্ট শ্বেয়াৰ কৰিব এতিয়া দেখিছে মোৰ এইটো ওপৰৰ ফালে এই চুকটো দেখিছে ৰাইট চাইডে থ্ৰী ছিক্সটি পি হৈ আছে আপোনালোকে যদি এই ৰাইট চাইডে দেখে থ্ৰী ছিক্সটি পি হৈ আছে তো মানে কইনছ হৈছে তিনিশ ষাঠিটা কইন হৈছে চাব মই আপোনালোকক দেখাম এতিয়া সেইটো বাঢ়ি যাব এই চলো দেখিছেনে চুই পেলাই আকৌ এইটো ৰিফ্ৰেছ কৰি দিম মই এতিয়া থ্ৰী ছেভেণ্টি আপোনালোকে প্ৰত্যেকটো প'ষ্টত দ মানে দহটা কইনকৈ পাব আকৌতো চালোঁ নহয় আকৌ মই এইটো ৰিফ্ৰেছ কৰি দিম কিমান পালোঁ থ্ৰী এইট্টি চ' আপুনি এনেকৈ যিমান চাই সিমানে আপোনাৰ কি হ'ব যিবিলাক কইনছ আছে সেইবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব আৰু সেই কই কইন্ছবিলাক কি হ'ব লাষ্টত পইচালৈ পৰিৱৰ্তন হ'ব চ' ইয়াত যাব দেখিছে মোৰ তিনিশ আশীটা পইণ্ট হৈছে মোৰ এটকা হ'বলৈ কিমান লাগিব এহেজাৰ পইণ্ট চাওক ইমান অকণমান সময়তে তিনিশ আশীটা পইণ্ট হ'লেই চ' এহেজাৰ পইণ্ট হ'বলৈনো কিমান সময় লাগিছে চ' আপোনালোকে যিহেতু মোবাইলটো টিপি থাকে আপোনালোকে ফেচবুকটো কৰে আপোনালোকে চ' তাতকৈ ফেচবুক কৰাতকৈ আপোনালোকে ইয়াত এণ্টাৰটেইনো হ'ব পাৰিলে লগতে আপোনালোক কি হ'ব পইচা ঘটিব পাৰিলে চাব মই তিনিটা পইচাম চাবলৈ ৰিফ্ৰেছ কৰি দিওঁ চাৰিশ দহ পইণ্ট মোৰ চাৰিশ দহ পইণ্ট হৈয়ে গ'ল চ' এনেকৈ আপোনালোকে এণ্টাৰটেইনো হ'লে নিজৰ ফটো শ্বেয়াৰ কৰিলে যদি কাৰোবাৰ ফ' ফ'ল' কৰি থৈ ফ'ল' তেওঁলোকৰ প'ষ্টো পাই থাকিব আপোনালোকে চ' পইচাও ঘটা হ'ব ইয়াৰ উপৰি আপোনালোকে কি হ'ব ইয়াৰ এই বস্তুটো ৰেফাৰ কৰিব পাৰে ৰেফাৰ্ণ অপশ্যনটো এইটো দেখিছে এই ইয়াত লিখা আছে শ্বেয়াৰ এণ্ড ৰেফাৰ্ণ আৰ এছ ফাইভ যদি আপোনালোকে এই বস্তুটো ৰেফাৰ কৰে তেতিয়াহ'লে আপোনালোকে প্ৰত্যেকজন মানে যাক ৰেফাৰ কৰিব তাৰ পৰা কিহৰ পাঁচ টকাকৈ পাব আৰু এটা ভাল কথা যে কিহৰ এই এপটো আপোনালোকে যদি ফ্ৰেণ্ডক ৰেফাৰ কৰে সেই ফ্ৰেণ্ড যদি যেতিয়া ইনষ্টল কৰিব আপুনিও পাঁচ টকা পাব আৰু সেই ফ্ৰেণ্ডজনেও পাঁচ টকা পাব চ' এনেকৈ আপোনালোকে ঘৰতে বহি পেলাই মোবাইল টিপি এণ্টাৰটেইনমেণ্ট হৈ পেলাই আপোনালোকে কি হ'ব এণ্টাৰটেইন হৈ আপোনালোকে পইচা কৰি থাকিব পাৰিব চ' এইটোৱে আছিলে উইড্ৰ' কৰিবলৈ আপোনালোকে যদি মই এতিয়ালৈকে উইড্ৰ কৰা নাই চ' উইড্ৰ' যদি কৰোঁ মই তেতিয়াহ'লে যাব এতিয়া চিলেক্ট পে'মেণ্ট মেথডত যাব পে' টি এম আছে ইউ পি আই আপোনালোকৰ যদি ইউ পি আই আছে ইউ পি আই পি ইউ পি আই মানে আপোনালোকে গুগল পে' হ' গুগল পে' ছাগল পে' যদি আছে আপোনালোকৰ সেইবোৰ দিব পাৰিব সেইটো ইউ পি আই মেথড যেনিবা চ' এইটোৱে আছিলে আপোনালোকে ইয়াত দি দিলে ছাপ'জ পে' টি এম দিলোঁ ইয়াত মোৰ যিটো ফোন নাম্বাৰ আছে ফোন নম্বৰ তেনেকৈ লিখি দিলোঁ আৰু ৰিকুৱেষ্ট পে'মেণ্ট চ' মই পে'মেণ্ট মানে উইড্ৰ কৰিব পাৰিম আৰু কি হ'ব মিনিমাম আপোনালোকে এশ টকা এশ টকা হওঁতেনো কিমান দিন লাগিছে দেখিলে নহয় মই আপোনালোকক ক'লোঁ এহেজাৰ পইণ্ট হওঁতে বেছি সময় নালাগে চ' তেনেকৈ এশ টকা হওঁতে কিমান সময় লাগিছে চ' এনেকৈ আপোনালোকে মোবাইলটো টিপিলে পইচাও ঘটিলে বীন দাস ভিডিঅ'টো ইমানেই আছিলে আৰু আপোনাক কি হয় এই বস্তু ফটুৱাব বুলি নলব আপোনালোকক মই উদাহৰণ দিব পাৰো টেকনিকেল বুলি চেনেলটো আছে আপোনালোকে তাত চাব আৰু কি হয় টেকনিকেল য়োগে ৰো ধন বুলি এটা এপ প্ৰমোট কৰিছিলে আৰু সেই এপটোৰ পৰা বহুত মানুহে ডাউনলোড কৰিলে মানে টু পইণ্ট ফ'ৰ মিনত তেওঁৰ ভিউজ আহিছে আৰু তেওঁ কি হৈছে ৰেফাৰ কৰি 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 তেওঁ কিয় ৰেফাৰ কলে পাঁচ টকাকৈ পায় কৰি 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 কিমান পালে বাৰ লাখ টকা আপোনালোকে ভাবি চাওক বাৰ লাখ টকা পাইছে এই এনেকুৱা একে মগজু ৰ'জনে আৰু এতিয়া মগজুটো কি শ্বেয়াৰডছে আপোনালোকে যদি এই শ্বেয়াৰড আপোনালোকে যদি শ্বেয়াৰ কৰে তেতিয়াহ'লে আপোনালোকে কি হ'ব তেতিয়া আপোনালোকে পাঁচ টকাকৈ পাব আপোনালোকে যদি প'ষ্ট চাই তেনেকৈ পইচা হ'ব চুগাইছ আজি ভিডিঅ'টো ইমানেই আছিলে আৰু আমি এনেকুৱা বহুত ভিডিঅ' লৈ আনিম আপোনালোকে কি হ'ব সেই ভিডিঅ'বিলাক যদি চাই আপোনালোকে ঘৰতে বহি পেলাই পইচা ইনকাম কৰিব পাৰিব চুগাইছ আকৌ এটা নতুন ভিতৰত লগ পাম তেতিয়া বাই বাই জয়